খুলাই দিন নীজি ডিচেম্বৰ নৈৰজা নীজিম বুধবাৰ গুৱাহাটী নগৰমাৰিঙৰ থান মালিগাঁও ছচল নিফ আম পুলিচ অপাৰেশন আলফা উদং উৎখাদ লাড়ান দিয় সাতাম এৰেষ্ট হমজান মূা যাবিম অধিকাৰী মূন দেৱনাথ আৰু ৰূপজ্যোতি দাস

বনছআ উদালগুৰি জিলা নিংগীৰ আলদা ৰাইজে বডলে থাকি খছখ বিলাই গঠাই হাদৰগীৰ দ্ৰৌপাদী মূৰ্ম আৰু গাহ মন্ত্ৰী নৰেেন্দ্ৰ মোডী চমক বিলাই গঠাই ডক্তৰ হেমন্ত বিশ্ব তেওঁলোকে আমাৰ যোনটো দীঘলীয়া দাবী পিঠক বড়ো ৰাজ্যৰ যোনটো আমাৰ আৰতিকেল টু থ্ৰী এন ফে আমাক অধিকাৰ দিছে তো সেই থ্ৰয়ে আমি যাতে আমাৰ যোনটো পিঠক ৰাজ্যৰ দাবী সেইটো যাতে আমি সোনকালে মানে আলোচনাত আমাক আলোচনা ইনভাইট কৰে আৰু যি যিবোৰ মানে আমাৰ ষ্টেট ডিমাণ্ড কৰিছে ভাৰতত ভাৰতবৰ্ষৰ ভিতৰত ত' সেইবিলাক আমি শুনি শুনিব পাইছোঁ বা দেখিবলৈ পাইছোঁ যে যে বিফৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ জেনেৰেল ইলেকশ্যনছ তেওঁলোকে মানে সৰু সৰু এটা মানে গঠন ৰাজ্য গঠন কৰাৰ মানে এটা প্ৰক্ৰিয়া এটা আৰম্ভ কৰিছে সেই মৰ্মে আমি যোৱা সময়ছোৱাত আমি আমাৰ যোনটো অট'নমাছ ষ্টেট উই ষ্টেণ্ট উইথিন ষ্টেট বুলি কোৱা হয় যোনটো আৰ্টিকেল টু ফৰ্টি ফ'ৰ এট ভিতৰত থাকে ত' সেইটো ডিমাঞ্চল কাৰ্বি ডিমাঞ্চল বুলি যোনটো কাৰ্বি আংলং আৰু ডিমাচল ডিমা ডিমা চাউথ এই দুখন যোনটো ছিক্স চিডুল এৰিয়া অট'নমাছ কাউঞ্চিল সেই দুখনলৈ মানে এটা ষ্টেট উইথিন ষ্টেট যোনটো আৰ্টিকেল টু ফৰ্টিকাৰ এইটোৰ ভিতৰত থাকে তো সেইটো মানে গঠন কৰাৰ মানে দিশত এটা আগবাঢ়িছে যোনটো আমি নটিছ দিয়াও দেখা পাইছোঁ ইতিমধ্যে ত' সেই থ্ৰেদি যাতে আমাৰ যিখিনি গঠন কৰিব খুজিছে পৃথক ৰাজ্য সৰু সৰু এটা ৰাজ্য ভাৰতবৰ্ষৰ ভিতৰত ত' সেইটো যাতে আমাৰ বড়োলেণ্ডখনৰ মানে তাত থাকি নাযায় বিফৰ ইলেকশ্যন বা সেই ৰাজ্যবিলাক যেতিয়া নেকি গঠন হয় ত' সেই সময়তে প্ৰক্ৰিয়াটো যাতে বড়োলেণ্ডৰ যোনটো আমাৰ সংকচিয়াত ডিমাণ্ড আছে সেইটো পৃথক ৰাজ্য যাতে গঠন কৰি দিয়াত মানে আমাকো মানে

চাওক এইটো যোৱা যোনটো চুক্তি হৈছে এইটো এগ্ৰিমেণ্ট এটা হৈছে এইটো কনষ্টিটিউচনেল নহয় এইটো আনকনষ্টিটিউচনেল সেইটো অশান্তি চুক্তি হয় এইখন কোনোবা সংবিধানৰ কোনটো আৰ্টিকল অনুযায়ী আপুনি দেখিছে বি টি চি চুক্তি হৈছে যোৱা সময়ছোৱাত দুহেজাৰ তিনি যোনটো দহ ফেব্ৰুৱাৰী হৈছে এইটো কনষ্টিটিউচনেল আপোনালোকে ভাৰত সংবিধানখন চালেও গম পাব যে অঁ এইটো মানে ছিক্স চিডলাৰ আণ্ডাৰ একৰ্ড হৈছে আৰু এনেকুৱা যি পাৱাৰ দিছে তো সেইটো এটা কনষ্টিটিউচনেল পাৱাৰ হয় হয় এইটো কিবা হোৱা নাই কিন্তু দুই তিনি বছৰ কিন্তু এইটো বি টি আৰ যোনটো চুক্তি এইটো একৰ্ড বুলি কৈছে এইটো একৰ্ড নহয় এগ্ৰীমেণ্ট হয় এটা এই কি বুলি কয় এইটো আপোনাৰ এইটো যোনটো মেনিফেষ্ট দলিল কিবা হয় নাই মেনিফেষ্ট' বুলি কয় নাই ইলেকশ্যন এইটো ইলেকশ্যনৰ মেনিফেষ্ট' নিচিনা এনেকুৱা ভৰাইছে মানে এইটো মিছা এটা ভুৱা এটা চুক্তি এইটো ভুৱে বুলি ক'লে এইটো এইটো ইতিহাসিক নহয় এইটো জাষ্ট এটা ইলেকশ্যন মেনিফেষ্ট' এইটো নিৰ্বাচনী ইস্তাহাৰ এইটো হ'বও পাৰে ইমপ্লিমেণ্ট নহ'বও পাৰে আৰু নহয়েই এইটো কাৰণ আনকনষ্টিটিউচন নহয় এতিয়ালৈকে কোনো নটিছে হোৱা নাই ভালকৈ পি চাৰিটা গোটক পুৰা মানে প্ৰভাৱে ঠকাই দিলে এন ডি পি এ পয়ত্ৰিশ বছৰ যোনটো যুদ্ধ কৰিলে হাঠিয়াৰ লয় সেইটো পানীত গ'ল শেষ কৰি দিলে তেওঁলোকে তেওঁলোকৰ আন্তঃ এতিয়া আমাৰ দাবীটো হ'ল কি অতি শীঘ্ৰে আমাক আলোচনাত মাতিব লাগে ভাৰত চৰকাৰ আৰু অসমৰ মুখ্যমন্ত্ৰীকো আমি আহ্বান জনাইছোঁ যে আমাক অতি শীঘ্ৰে ইলেকশ্যনৰ বা নিৰ্বাচনৰ আগতে আমাক যিখিনি গঠন ৰাজ্য গঠন কৰিব খুজিছে সৰু সৰু ৰাজ্য ভাৰতত যে সেই একেলগে আমাক আলোচনাত আমাকো বহাব লাগে আলোচনা কৰি আমাক যোনটো সমাধান পৃথক ৰাজ্য আমি পৃথক ৰজা নহ'লেতো আমি কেতিয়াও শান্তিকৈ নবহোঁ বাছ সেইটোৱে আমাৰ কাৰ্যসূচীটো আজি আমি মেমৰিডাম গতালোহা ত' এই হিচাপত আমি ভৱিষ্যতে যদি আমি যদি আমি দুহেজাৰ চৌবিছ চনৰ আগতে যদি আমাক ভালকৈ যদি আমাক বিহেভিয়াৰ বা আমাক নামাতে ডিচকাশ্যনত ত' আমিতো বেলেগ ৰাস্তা ল'ব লাগিব কিন্তু আমাৰ এইটো গণতান্ত্ৰিক পথাৰতে আমি আগবাঢ়ি যাম নাখিনি নেখিনি ৰজা ৰজা